মজা একদম মজা হৈছে কি সোৱাদিষ্ট মিঠা হৈছে একদম ধুনীয়া লাগিছে খাই সন্মুখত যি এইটো লতা আপোনালোকে দেখিছে শগুনি লতা ই ডায়েবেটিছত আপুনি ইয়াক অলপ পানীত যদি ৰাতি তিয়াই থ'ব কাটি পেলাই শিপাটো আৰু ৰাতিপুৱা সময়ত আপুনি ইয়াৰ পানীখিনি খাব ডায়েবেটিছ হাই গাইজ আপোনালোকে চাই আছে ভি প্ৰাপ জীৱন প্ৰাপ আজি আপোনালোকক লৈ যাম দেওবাৰে মই আজি কি কি কৰিলোঁ সকলো দেখাই যাম আৰু আমাৰ গোটেইখন আমাৰ বাৰীখন আজি দেখাম আপোনালোকক চাই যাওকচোন প্ৰথমতে আপোনালোকক দেখালোঁ এইটো চাওক জালুক জালুক এইটো পাণ বুলি ভাবিব দেই চাওক মই দেখাই গৈ আছোঁ আপোনালোকক এই সন্মুখত যিডাল লতা আপোনালোকে দেখা পাইছে মই কৈছোঁ শগুনি লতা ডায়েবেটিছৰটো ইয়াৰ কাম আহিবই কৈছোঁ যেনেকৈ আপুনি পানীত ভিগাই থ'ব ৰাতিটো পানীত ভিগাই থ'ব ইয়াৰ শিপাটো কাটি শিপাটো ভিগাই থ'ব আৰু আপুনি ৰাতিপুৱা ইয়াৰ পানীখিনি খাব ডায়েবেটিছৰ আপোনাৰ বহুতেই আপুনি ডায়েবেটিছৰ পৰা আপুনি সুস্থ হৈ উঠিব তাৰপিছত ই বিপি হাই কাৰণেও ইয়াক আপুনি ঠিক তেনেধৰণে ব্যৱহাৰ কৰিব আৰু লগতে আছে সজনা গছ সজনা গছ আপোনালোকে দেখা পাইছে সজনা গছৰ উপকাৰিতা আপোনালোকে নিশ্চয় জানে চাওক এজোপা সজনা গছ চাই যাওকচোন বিচন আপোনালোকক দেখাই গৈ আছোঁ সন্মুখত আপোনালোকে যি গছকেইজোপা দেখিছে সেইকেইজোপা গম পাইছে মই কৈছোঁ আগতেই এই হৈছে পাণ নহয় কিন্তু জালুক এয়া জালুক গছ তাৰপিছতে আপোনাক দেখাম এয়া নেমু টেঙা এতিয়াও চাওক ঠাণ্ডা হ'লেও নেমু টেঙা কি ধুনীয়াকৈ লাগি আছে এই নেমু নেমু গছ আৰু লৈ যাওক আপোনালোকক এইজোপা আপোনালোকে দেখিছে আম আম গছ আম গছজোপা আপোনালোকে সম্পূৰ্ণৰূপে দেখাইছোঁ তাৰপিছত আপোনালোকে চাই যাব ইয়াত তামোল আমি এনেকৈ তামোল পচাইছোঁ এইদৰে তামোল পচাই পুলি ৰাখি দেখিছে তামোল পুলি পচাই ৰখা হৈছে পিছত ইয়াৰ পৰা নি আমি আগত বেলেগত আকৌ লগামগৈ আৰু আপোনালোকক দেখাই গৈ আছোঁ বাৰীখন আপোনালোকে চাই গৈ থাকক এইজোপা দেখিছে আপোনালোকে নেমু টেঙা তাৰপিছত দেখাম আপোনালোকক এই আপোনালোকে এই থেকেৰা গছ এই গছজোপা চাওকচোন কি থেকেৰা কয় এজোপাক এইজোপা আপোনালোকে ক'ব থেকেৰা থেকেৰা হয় চাব আপোনালোকে এইটো থেকেৰা গছ তাৰপিছত দেখাম আপোনাক আগত চাওক ৰবাব টেঙা লাগি আছিলে এটা পাৰিলোঁ ৰবাব টেঙা আপোনালোকক দেখাম ৰবাব টেঙা তাৰপিছত আপোনালোকক লৈ গৈ আছোঁ আমি বাৰীৰ ৰবাব টেঙাটো এতিয়া পাৰিম এয়া চাওক ৰবাব টেঙাটো দেখা পাইছেনে ৰবাব টেঙা এইয়া ৰবাব টেঙা ছিঙি ল'লোঁ এতিয়া ৰবাব টেঙাটো আমি খামগৈ আমি খাবলৈ তৈয়াৰ এতিয়া আমি খোৱা আৰম্ভ কৰিম মজা একদম মজা হৈছে কি সোৱাদিষ্ট মিঠা হৈছে একদম ধুনীয়া লাগিছে খাই মজা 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 হৈছে দেই এয়া ইয়াৰ পিছতেই দেখিছে আপোনালোকে মাটিখিনি আমাৰ চহাই থাকিবলৈ লগাইছোঁ ইয়াতে আমি ফুলকবি বন্ধাকবি মানুহ মানে বজাৰত বহুত ওলাল কিন্তু আমি লগাম এতিয়াহে লগাম আমি এয়া তৈয়াৰী কৰাই আছোঁ চাওক মাটিখিনি চহাই চহাব দিছোঁ ধুনীয়াকৈ এয়া তেওঁ চহাই আছে দেখাই দিওঁ চেনিকলো লাগি আছে আপোনালোকক দেখাই দিছোঁ দেখিছে চেনিকলজোপা সম্পূৰ্ণৰূপে চেনিকল লাগি আছে এক থোকা চেনিকল লাগিছে আৰু এক থোকা ভীমকল আপোনালোকক দেখাইছোঁ আৰু তামোলখিনি আপোনালোকক দেখাই গৈছে এইখিনি চাওক তামোল এইয়া তামোল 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 অসমীয়াৰ জানেই এক পিয়ৰ খাদ্য বুলি ক'ব পাৰি তামোল নহ'লে গুৱা গুৱা নহ'লে মানুহৰ মুখেই শুদ্ধি নহয় বুলি কয় আপোনালোকে জানেই তাৰপিছতে এয়া দেখিছে টপখিনি এনেকৈ তৈয়াৰ কৰি সম্পূৰ্ণ আমি ইয়াত নাৰ্জি ফুল লগাই দিছোঁ এয়া চাই লওক সম্পূৰ্ণৰূপে আজি দেওবাৰ পৰাই সকলোখিনি কাম এনেধৰণে কৰি গৈ আছোঁ এয়া সম্পূৰ্ণ নাৰ্জি ফুল লগাইছোঁ চাওকচোন নাৰ্জি ফুলখিনি লগাই সম্পূৰ্ণ হৈছে গতিকে এয়া চাওক জাহাজী কল জাহাজী কলৰ দেখিছে জাহাজী কল ইয়াত লগা নাই বৰ্তমান ধুনীয়া হৈছে লাগিব আৰু এয়া কাম বন শেষ কৰি এয়া চাওক পুৰি আৰু ঘুগুনি খোৱা আৰম্ভ কৰি দিলোঁ পুৰি আৰু ঘুগুনি খোৱা এয়া চাওক পুৰি আৰু ঘুগুনি খোৱা আৰম্ভ কৰি দিলোঁ ভিডিঅ'টো যদি চাই ভাল লাগে তেনেহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব আৰু যিসকল মোৰ চেনেলত নতুনকৈ আহিছে তেওঁলোকে ছাবস্ক্ৰাইব কৰি দিব থেংক ফৰ ৱাটছিং